Hey everyone, welcome back to my YouTube channel. I hope you are ভালে আছে আৰু আমিও ভালে আছো আৰু আজি ব্লগটো মই আবেলি পৰা আৰম্ভ কৰি দিলোঁ গাইস কি হয় জানেনে মানে মৰ্নিংত আৰম্ভ কৰিব পৰা নাছিলোঁ ইমানে মানে কাম আছিল ন আৰু গৰম বহুত পৰিছে হেকৈ মানে মন নগল ভিডিও কৰিবলৈ তো এতিয়া আমি যাবলৈ লৈছোঁ খুশবু মই আৰু দানি যাম আৰু তো আমি কত গৈছ আপোনালোকে অলপ মানে ভিডিওটো স্কিপ নকৰি চাব তেতিয়া জানিব তো আৰু বেছি সময় পলম নকৰি আমি যাওঁ তো আপোনালোকক লৈ যাওঁ ব্লক ৰব মই কেপটো লৈ আহো বাবা মানে চুলিবিলাক মই কাটি দিছোঁ মানে সেইকাৰণে তাৰ মানে কেপটোতো লাগিবই তো তাৰ কৰ্তি লাগিছে এইটো হ'ল প্ৰটেক্ট পাব তো ইয়াৰ লৈ ল'লোঁ আৰু ৰুমৰ বাবা মই দিয়া অ অ আৰু এইফালে আমি যাই আছোঁ দানিও বহুত মানে এক্সাইটেড হৈ আছে ক'বলৈ গ'লে ময়ো এক্সাইটেড হৈ আছোঁ মানে যাম আমি আৰু ইয়াৰ ভিউখিনি চাবলৈ ইমান মানে ধুনীয়া লাগে আৰু এই ব্ৰিজখন আমি প্ৰথমতে মানে আহি আছোঁ যিটো হ'ল ব্ৰিজটিক আৰু যেতিয়া আমি শেষ কৰিম ব্ৰিজখনত সিফালৰ পৰা হ'ব বঙাইগাঁও অলৰেডি আমি বঙাইগাঁও ডিষ্ট্ৰিক্টত আহি পালোঁ আৰু আমি গৈ আছোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টতে এই পাৰ্কখন নাৰ্চাৰী হয় ইয়াত মই কিছুমান ফুল ল'বলৈ গৈছোঁ বাট কি হ'ল আহি মানে মানে এটা কথা শুনি বেয়া লাগিল যে বৰ্তমান ফুলৰ ছিজন নহয় সেইকাৰণে ফুলেই নাই নাৰ্চাৰীত তো কিছুমান বস্তু কাৰণে ইমান আশা কৰিলোঁ মানে এনেকুৱাই হয় আজি মানে গোটেই দিনে মেকুৰীবিলাক কি কৰি আছে যে গোটেই দিন দুয়োজনে মানে একেলগে মানে য'তে যায় একেলগে মানে ইয়াতো একেলগেই বহি আছে আৰু মানে ইমান সিহঁতৰ মাজত বণ্ডিং ন বহুত মানে বহুত মানে বণ্ডিং আছে আজি মানে এইফালে আবেলিৰ সময় মই ইয়াতে মানে খোজকাঢ়িয়ে মানে আছিলোঁ আৰু মানে এইটো পালোঁ বাট কি হয় চব পকিছে মানে কি হয় কেমেৰাত মানে ইমান মানে পকাবলৈ মানে মানে বুজা নাযায় বাট এনে ৰিয়েলত বহুত পকিছে আৰু ডাঙৰ হয় বহুত তো এতিয়া মই এইটো মানে উফ মই থাকা চাওক আমাৰ এইফালে কিমান মই ইয়াতে কামুৰিছে চাওক সেইটো হয় এতিয়া মাৰিব লাগিব নহ'লে আগত পেলাই পূৰা খাই দিব তো এইফালে মই এইটো আগত ছিঙি লওঁ কি হয় এনেকুৱা মানে ঘৰৰ ফ্ৰুট খাবলৈ বহুত টেষ্টি হয় এইটো মই আজি বেলেগ ধৰণে খাম তো আপোনালোকে ভিডিঅ'টো চাই যাব আৰু ইফালে আমাৰ আমাৰ দানি বেবী কি কৰিছে বাবা প্ৰথমতে এইখিনি ভালকৈ ধুই লৈ কাটি আছোঁ আৰু কাটি লৈ মই দেখুৱাই আছোঁ কি হেৰি দেখাম তো কি হ'ল জানেনে কাই চাওক মানে অলৰেডি পকে খাইছে তো এতিয়া পকে খোৱাৰ কাৰণেতো খাবলৈ মন নগ'ল তো এতিয়াতো এইটো নাখাম এতিয়া এইটো পেলাই দিব লাগিব তো ইমানে আশা কৰিছিলোঁ এইটো খাবলৈ আৰু আপোনালোকক দেখাবলৈ যে মই এইটো কেনেধৰণে খাম তাৰপৰা এইটোৱে মানে জানিব পাৰিলোঁ যে কিছুমান মানে বস্তুৰ কাৰণে ইমান মানে আশা কৰাটো আমাৰ কাৰণে মানে ভুল তো গাইজ আজিলৈ ইমানখিনিতে ভিডিঅ'খন সামৰণি মাৰিলোঁ আল্লাহ হাফিজ বাই বাই